Hello, 1 2 3 hello check. একো নাই আৰু কিবা এটা হ'বলগীয়া আছিলে হ'ল ইমান মাথা মাৰি থাকি লাভ নাই বেটাৰী হাতত আহি গ'ল এইটো চ' এতিয়া hey guys, welcome back to my channel KB Vlogs and this is Krishna. কথাটা হৈছিলে মোৰ কেমেৰাটো মানে বেটেৰীটো বেয়া হৈ আছিলে সেইটো কাৰণে এটা বেটেৰী অনলাইন অৰ্ডাৰ কৰি থোৱা আছিলে বা গুৱাহাটী গ'লেতো পাই যায় কিন্তু মই অনলাইন অৰ্ডাৰ কৰিলোঁ চ' বেটেৰীটো আজি আহিছে চ' মই বৰ্তমান ফোন কৰিলে মানে যে ডেলিভাৰী দিয়াত এজনে যে মই গৈ আছোঁ তোমাৰ পাৰ্চেল এটা আছে ত' পাৰ্চেলটো লৈ লওঁ তাৰপিছত আকৌ ব্লগটো কণ্টিনিউ কৰোঁ মানে কি বেটেৰীটো SJcamৰ অকণ প্ৰব্লেম এটা পাইছোঁ মই যে বেটেৰীটো সোনকালে বেয়া হৈছে যিটো লগত যিটো আহিছিলে সেইটো ঠিকেই আছিলে কিন্তু তাৰ পিছৰখিনি অলপ তাৰ পিছৰখিনি বুলি তাৰপিছত এটাই লৈছোঁ এইটো সেই 2 নম্বৰটো হ'ব চ' অলপ প্ৰব্লেম পাইছোঁ বাকী একো নাই আৰু কেমেৰা একদম টিপটপ আছে পাৰ্চেলটো লৈ লওঁ ত' ৰাস্তা অৱস্থা বৰ্তমান আমাৰ এয়াই হৈ আছে বৰষুণ দিলে মানে এনেকুৱা হয় যে মাটি পেলোৱাৰ পিছত এনেকুৱা হৈ আছে চ' বাকী ৰাস্তালৈ বৰ্তমান ওলাই আহিছোঁ এইফালে ডেলিভাৰী দিবলৈ আহি আছে যিটো ক'লোঁ অলৰেডি বেটেৰীৰ কথা চ' একেবাৰে বেটেৰীটো লৈ লওঁ তাৰপিছত আকৌ কণ্টিনিউ বেটেৰীৰ হাতত আহি গ'ল এইটো চ' এতিয়া কেমেৰাত বাকী লগাই চাওঁ কি হয় কি কথা আৰু ভালটো হ'ব লাগে বেয়া নহয় বাৰু জেনুইন অৰিজিনেল SJcam SJ6LEGENDৰ বেটেৰী আৰু প্লাছ ৰিচেণ্টলি আহি আছে GoPro Hero 9 তো এইটো লগাই চাওঁ এতিয়া এখন হাতে আনবক্সিং কৰিবলৈ বহুত বেয়া এইটো বেটেৰীটো কেছটো কি হয় ই মানে কেতিয়াবা ই ফুলি দিয়ে বেটেৰীটো ফুলি যায় কেতিয়াবা ফ'কাছ এইটো 1000 mAh বেটেৰী বাৰু বাকী লগাই চাওঁ কেমেৰাত এইটো কেমেৰা ৰেডি এইফালে এটা এনেকৈ বাকী ইয়াত কেমেৰাত লগাই দিওঁ কেমেৰাটো ডিছপ্লেটো ভাগি আছে এখন এৰ খাই যোৱা নাই ঠিক ভাগি আছে এখন বাকী চ' নতুন বেটেৰী আৰু কৃষ্ণ বুলি কয় অনটো কৰি দিব লাগে এই আহি গ'ল কেমেৰা অ'কে চ' এতিয়া আকৌ ডাইৰেক্ট একশ্যন কেমেৰাত কণ্টিনিউ কৰোঁ আৰু মটো ব্লগ এনজয় কৰা তোমালোকে A few moments later still up done yet ইয়াত 20 দেখাইছে আগত 30 এটা গ'ল মানে কাৰেণ্টটো গুচি গৈছিলে 310 টকা তেল ভৰাই ল'লোঁ আৰু আজি এই কথাটো মোৰ বেটেৰীটোৱে প্ৰব্লেম হৈ আছে সেইকাৰণে মই ভিডিঅ' বনাব পৰা নগ'লোঁ আৰু ৰিচেণ্ট কেমেৰা সোনকালে আপডেট কৰি আছোঁ GoPro Hero 9 ল'ব গৈ আছোঁ হয়তো কাইলৈ বা পৰহিলৈ গুৱাহাটী যাম কেমেৰা এংগলটো কেনেকুৱা আছে জনাবা বেছি দিন নাই আৰু কি কয় হয়তো ইয়াৰ চাগে পিছৰ পৰা যিকেইটা মটো ব্লগ দেখিবা হয়তো GoPro Hero 9 দেখিবলৈ পাবা চাগে তো কি হয় কথাটো বৰ্তমান নতুন বাইকৰ ভিডিঅ' দিম আৰু কিন্তু সেই তেনেকুৱাতেই বেটেৰীটো বেয়া হ'ল আকৌ নতুন বেটেৰী কিনিবলগীয়া হ'ল তো সেইখিনিয়ে কথা সেইটো কাৰণে আকৌ এতিয়া কেমেৰাটো মানে কি হয় আপগ্ৰেড কৰিম বুলি ভাবিছোঁ যিহেতু ইয়াৰ কোৱালিটিটো বৰ এটা মানে কি ভিডিঅ' কোৱালিটি দিব পাৰে কিন্তু অডিঅ' কোৱালিটি বৰ এটা ভাল দিব নোৱাৰে তো সেইটো কাৰণে আকৌ নতুন কেমেৰা এটা সেইটো কাৰণে ল'ম ভাবিছোঁ হেল্ল' 1 2 3 হেল্ল' চেক এতিয়া কথা এটা হৈ গ'ল অথনিৰ পৰা মোবাইলটো কেমেৰাটো ট্ৰাই কৰি আছোঁ মাইকটো কাম কৰা নাই আৰু অথনিৰ পৰা মানে যিমানখিনি মানে ৰেকৰ্ড কৰিলোঁ ন অথনিৰ পৰা মই অকণো মানে ভইচে অকণো ৰেকৰ্ডেই নহ'ল চ' সেইটো কাৰণে আকৌ কৈছোঁ এতিয়া এইটো ক্লিপটোত চাই লওঁ ৰেকৰ্ড হৈছে নাই ভইচটো চ' অথনিৰ বহুত গালোঁ বহুত কিবি ভিডিঅ' ৰেকৰ্ড কৰিলোঁ কিন্তু অডিঅ'টো অকণো ৰেকৰ্ড নহ'ল চ' বৰ্তমান সেয়া আমি চাউলুং চুকাফা ক্ষেত্ৰ পাই গ'লোহি আহি আৰু বাকীখিনি বহুত কিবি গালোঁ কিন্তু একো ৰেকৰ্ডেই নহ'ল একো নাই আৰু কিবা এটা হ'বলগীয়া আছিলে হ'ল ইমান মাথা মাৰি থাকি লাভ নাই তো কথাটো হৈ গ'ল কি যে মই ভিডিঅ' অথনিৰ পৰা যথেষ্টখিনি ভিডিঅ' বনাইছিলোঁ কিন্তু বনালে কি হ'ব মোৰ মাইকটো কি কয় কিবা এটা প্ৰব্লেম দিছে কি হৈছে মই একো ধৰিব পৰা নাই ঠিক মাইকটো একো কানেক্ট হোৱা নাছিলে মানে একো অডিঅ'ই মানে ৰেকৰ্ডেই নহ'ল তো বৰ্তমান অকণমান আগৰ পৰা ঘূৰি দিম ৰিটাৰ্ণ আছে ইয়াত দেখাইছে
আগৰ পৰা ঘূৰি দিম আৰু যথেষ্ট দূৰ আহিলোঁ মানে কি হ'ল মই একচুৱেলি ভিডিঅ' বনাম বুলি আজি ওলাইছিলোঁ এইফালে চানছেট হ'ব এতিয়া মানে এইকেইদিন মানে বতৰটো বহুত বেয়া হৈ আছিলে ৰাম এইটো বৰ বেলেগ ইউটাৰ্ণ তো মই কৈ আছিলোঁ কি যে এইকেইদিন মানে বতৰটো খুব বেয়া মানে ডেইলি বৰষুণ দি আছিলে চ' আজি অকণমান বতৰটো ভাল দেখি ওলাই আহিলোঁ কিন্তু আহিও এয়াহে হ'ল আৰু ইমানখিনি ভিডিঅ' কৰিলোঁ অৱশ্যে এটা টাইম পাৰ হৈ গ'ল সেই টাইমখিনি মানে মই ঠিক দেখাব নোৱাৰিলোঁ আৰু সেইখিনি কিন্তু এতিয়া নোৱাৰিলেওতো উপায় নাই আৰু সেইখিনিতো এতিয়া একো কৰিব পৰা নাযায় চ' একেখিনি কথাকে মানে কি আৰু ক'বলৈতো চেষ্টাটো কৰিব লাগিবই এতিয়া ক'বলৈতো চেষ্টাটো কৰিছোঁ আৰু একেখিনি কথাই কৈ আছিলোঁ যে মই বাইকখনৰ ফিলটো লৈ আছোঁ অলপ চলালোহি আৰু ওলাই আৰু কেমেৰা জাষ্টিছ কিমান কৰিছে মই ঠিক ধৰিব পৰা নাই কিন্তু আগতে সেই পাহাৰ ওলাই আছে নাগালেণ্ডৰ ত' বৰ্তমান এয়া চুকাফা ক্ষেত্ৰ ত' এইখিনিৰ পৰা আমি আৰু ঘূৰি দিওঁ তীব্ৰগতি বহুত ক্ষতি হয় কিন্তু এই বাইকখনৰ ফিলটো তেনেকৈ হ'ব লাগিব অলপ ধৰি একো নাই সেয়াই আৰু বাকী চোৱা ভিডিঅ'টো চাগে এতিয়ালৈকে বৰ বেছি দেৰি হোৱা নাই 3-4 মিনিটমানৰ হৈছে চাগে এতিয়ালৈকে ভিডিঅ'টো কাৰণ মোৰ মাইকটো ডিছকানেক্ট হৈ আছিলে এতিয়া কানেক্ট হ'ল কি কয় 3-4 মিনিটত চাগে হৈছে এতিয়ালৈকে ভিডিঅ'টো তো ভিডিঅ'টো দীঘলীয়া নকৰি নাথাকোঁ বেছি আৰু তোমালোকে অলপ বাইকখনৰ ফিলটো লোৱা বাকী আকৌ এনেকৈ ভিডিঅ' দি থাকিম এতিয়া প্ৰায় ডেইলি দিবলৈকে চেষ্টা কৰিম এতিয়া ভিডিঅ' আৰু কাৰণ অতি সোনকালে কেমেৰাটো আপগ্ৰেড হ'ব গৈ আছে মোৰ GoPro Hero 9 ল'ব গৈ আছোঁ আৰু এইফালে চোৱা আকাশখন কি ধুনীয়া কৰিছে তো সেইখিনি ষ্টৰি এটা দিবতো মন গৈছিলে কিন্তু এতিয়া নৰওঁ আৰু লগত কোনোবা এটা থকা হ'লে নিশ্চয় বনালোহেঁতেন তো এছা কি ধুনীয়া কৰিছে ৱেডাৰটো ভাল হৈছে আৰু কাইলৈৰ পৰা বৰষুণ নিদিলেই হ'ল আৰু বাকী হয়তো কাইলৈৰ পৰা পৰহিলৈ মই গুৱাহাটী যোৱা প্লেন এটা বনাইছোঁ মোৰ GoPro Hero 9টো কিনিবৰ কাৰণে যাম গুৱাহাটী তো তোমালোক যদি কোনোবা বাটত লগ কৰোঁ বা কিবা তেনেকৈ ভাবিছা নিশ্চয় লগ কৰিব পাৰিবা আৰু মই বাইক লৈ নাযাওঁ গাড়ী লৈ যাম মোৰ নেক্সন মই আৰু দেউতা যাম দেউতাৰ কিবা কাম আছে লগতে মোৰো এয়া GoPro কিনিব যাম সেইটোৱে কথা বাকী আজি ভিডিঅ'টো ইমানেই আছিলে যদি এতিয়ালৈকে ভিডিঅ'টো তোমালোকে চাই যদি অকণমান হ'লেও ভাল পাইছা তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবা আৰু যদি নতুন আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰি যাবা ত' সেইখিনিয়ে কথা তোমালোকে ভিডিঅ'টো এতিয়াই কাটি নিদিবা আৰু আছে তোমালোকে পিছত অকণমান ফূৰ্তি কৰা মানে বাইকখনৰ ফিলটো লোৱা বাকী আকৌ এটা নতুন ভিডিঅ' লগ পাইছোঁ তেতিয়ালৈকে পিছ আউট জয় আই অসম